এয়া মোৰ ব্ৰেডৰ চুইট ডিছটো ৰেডি হৈ গ'ল। চাওক কিমান সুন্দৰ হৈছে, চাওক কিমান ধুনীয়া ৰঙচুৱা হৈছে আমাৰ। আজি আপোনালোকক ব্ৰেডৰ এটি চুইট ডিছ বনাই দেখুৱাম, এটি ব্ৰেডৰ মিঠা ৰেচিপি। আজি ৰাতিপুৱা মই দিছিলোঁ আপোনালোকক ব্ৰেডৰ অমলেট। এতিয়া মই ভাবিলোঁ এটা চুইট ডিছো বনাই দিওঁ, যিহেতুকে ব্ৰেড বহুখিনি অনা আছিল ঘৰতে। গতিকে এনেদৰে আপোনালোকে দুটা তিনিটা প্ৰণালীৰে খাব পাৰে ভিন্ন জুতিৰে। গতিকে আজি এই ব্ৰেডৰ চুইট ডিছটোৰ বাবে প্ৰয়োজনীয় বস্তুখিনি দেখুৱাবলৈ লৈছোঁ। আৰু মোৰ বোধেৰে এনেদৰে আপোনালোকে এতিয়ালৈকে খোৱা নাই, এবাৰ জুতি ল'ব। সৰু ল'ৰা ছোৱালীয়েও খাই ভাল পাব আপোনালোকৰ ঘৰত যদি আছে। গতিকে বস্তুখিনি হৈছে, এয়া ব্ৰেড লৈছোঁ মই 5 পিচ, লগতে এয়া চেনি লৈছোঁ মই ইমানকণ, আপোনালোকে সোৱাদ অনুসৰি ল'ব পাৰে। আৰু এয়া গাখীৰ লৈছোঁ অকণমান, লাগিলে আৰু ব্যৱহাৰ কৰিম। আৰু এইখিনি লং ইলাচি, ইমানখিনিয়ে বস্তু। এতিয়া এই ব্ৰেডখিনি আমি কাটি ল'ম। এনেদৰে আপোনালোকে সৰু সৰুকৈ এনেদৰে সৰু সৰুকৈ কাটি ল'ব আপোনালোকে। এখন ব্ৰেডৰ 4 পিচকৈ কাটিলে হ'ল। এনেদৰে মই গোটেইখিনি একেধৰণে কাটি ল'ম। এয়া মোৰ গোটেইখিনি ব্ৰেড সৰু সৰুকৈ কাটি লোৱা হৈ গ'ল। এতিয়া আমি নেক্সট পৰ্যায়লৈ যাম। ব'লক গেছত কেৰাহী পাতি দিওঁ, এনেই আমি ভাজিব লাগিব। মই গেছত কেৰাহী পাতি দিছোঁ আৰু এতিয়া ইয়াতে মই ৰিফাইন তেল দিম। ইমানখিনিয়ে ব্যৱহাৰ কৰিছোঁ যিহেতুকে ৰৈ গ'লে বেয়া তেল, গতিকে প্ৰয়োজন অনুপাতে দিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াতে এতিয়া এই তেলখিনিত মই ঘিউ 2 চামুচ দি দিম, তেতিয়া খুব ধুনীয়া হয় ফ্লেভাৰটো, লগতে খাবলৈও। এয়া 2 চামুচমান ঘিউ মই দি দিছোঁ। ঘিউ বনোৱা ভিডিঅ' ইতিমধ্যে মই পেজত দিছোঁ, আপোনালোকে যদি চোৱা নাই মোৰ পেজত চাব, তলৰ ফালে আছে। এৱা গাখীৰৰ চামনিৰে বনোৱা ঘিউৰ ৰেচিপিও আছে আৰু দৈ গাখীৰৰ চামনিৰে বনোৱা ঘিউৰ ৰেচিপিও আছে, দুয়োটা চাই ল'ব। এতিয়া তেলখিনি গৰম হোৱালৈ আমি অপেক্ষা কৰিম। এয়া মোৰ ইতিমধ্যে তেল গৰম হৈছে, এতিয়া আমি এইবোৰ ব্ৰেডৰ পিচবোৰ ভাজিম। এনেকৈ দি দিম, ইয়াতে গেছটো আপোনালোকে মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে দবাই যাব। এনেদৰে দি দিম, এয়া যিমানখিনি ধৰে সেই অনুপাতে দিব। তেল বেছি কৰিলে বেছিকৈ ধৰিব, যিহেতুকে মই প্ৰয়োজন অনুপাতে দিছোঁ। এইখিনি এতিয়া ৰঙচুৱা হোৱাকৈ আমি ভাজিব লাগিব। ধৰে হয়তো আপোনালোকে আগতে এনেদৰে জুতি লোৱা নাই, এবাৰ ল'ব আৰু কেনেকুৱা পাই জনাব। কিয়নো আপোনালোকে ৰেচিপিসমূহ বনাই পেলাই ভাল পোৱা বুলি ক'লেহে মোৰ ৰেচিপিটিয়ে সাৰ্থকতা লাভ কৰে, প্ৰতিটো ভিডিঅ'তে কওঁ মই। এনেকৈ আমি লুটিয়াই দিম আৰু ৰঙচুৱা হোৱাকৈ ভাজি থাকিম। এয়া হৈছে ইতিমধ্যে। যদিহে মোৰ পেষ্টি এতিয়ালৈ ফ'ল' কৰা নাই, আপুনি নতুন পেজত ফ'ল' কৰিব, বিভিন্ন ৰেচিপি পাব, কাটিং চিলাই পাব, স্কিন কেয়াৰ হেয়াৰ কেয়াৰ পাব, ভিডিঅ'সমূহ চালেই গম পাব, কোনো ধৰণৰ অশান্তিদায়ক ভিডিঅ' নাপায়। এয়া ইতিমধ্যে হোৱাৰ পথত হ'বই আৰু। এনেদৰে মই ইতিমধ্যে এইকেইখন হৈছে আমাৰ, সেইখিনি নমাই ল'ম আৰু বাকী যিখিনি হোৱা নাই সেইখিনি ফ্ৰাই কৰি থাকিম। এয়া চাওক, দেখিছে, এইকেইখন এতিয়া নমাই ল'ম ধুনীয়াকৈ। চাওক এনেকুৱা পৰ্যায়ত আপোনালোকে ভাজিব। এনেকৈ মই নমাই ল'ম আৰু বাকীকেইখনো একেধৰণে ভাজি ল'ম। যিহেতুকে ভাজিব জানে, ভজা হোৱাৰ পিছত মই দেখুৱাই আছোঁ প্ৰথমখিনিৰ দৰে একেধৰণে এইখিনিও মই ভাজি ল'ম। এইখিনিও হৈ গ'ল, মই এতিয়া উঠাই ল'ম এইখিনিও। এতিয়া পুনৰ আমি এতিয়া কেৰাহী পাতি দিছোঁ আৰু ইয়াতে মই গাখীৰখিনি দি দিম। এয়া গাখীৰখিনি মই দি দিছোঁ, এয়া আৰু অকণমান দিছোঁ লোৱাতকৈ, কাৰণ যিহেতুকে লাগিব অকণমান বেছিকৈ, উতলিব লাগিব। আৰু ইয়াতে মই দি দিম চেনিখিনি, এয়া চেনিখিনি দি দিছোঁ। আৰু দিম মই লং ইলাচিখিনি, এতিয়া গোন্ধটো ভিতৰলৈ ভালকৈ সোমাই যাব। ইলাচিখিনিও দি দিছোঁ, এতিয়া আমি উতলালে অপেক্ষা কৰিম এইখিনি। তাৰপিছত আমি ভাজি লোৱা ব্ৰেডৰ পিচখিনি দিম ইয়াতে,
খুবই ভাল লাগে এবাৰ জুতি লবই আৰু মুক জনাব কেনে কোয়া পালে এতিয়া আমি উতলালে অপেক্ষা কৰিম কিছু সময় এয়া মোৰ ইতিমধ্যে 10 মিনিট সময় উতলাৰ অন্তত গাখীৰখিনি কিছু কমিছে মানে গুট মাৰিছে এতিয়া আমি ইয়াতে এই ব্ৰেডখিনি দি দিম এয়া আমি ইয়াতে এই ব্ৰেডখিনি দি দিম এয়া যিহেতুকে ব্ৰেডে গাখীৰখিনি আমাৰ এবজর্ব কৰিব কিছু গতিকে অকমান গাখীৰ বেছি কৈ থকাতে দিব লাগিব এনে কৈ দি দিলো এয়া দেখিছে নিশ্চয় বুজি পাইছে তেনে সহজতে বনাব পৰা এটি সুইট ডিশ এনে কৈ আমি গুটেইখিনি দি দিম এয়া চাও এয়া এনেকৈ আমি ব্ৰেডৰ পিচসমূহ দি দিম এয়া এতিয়া মই এয়া হৈ গ'ল এতিয়া আমাৰ গেছটো বন্ধ কৰি দিম আৰু নমাই পেলাই আপোনালোকক দেখুৱাই আছোঁ এয়া মোৰ ৰেডি হৈ গ'ল ব্ৰেডৰ সুইট ডিশটো চাওক কিমান সুন্দৰ হৈছে দেখিবলৈ আপোনালোকে ইচ্ছা কৰিলে ওপৰত ড্ৰাই ফ্ৰুটছ বা চেৰি তেনেকুৱাকৈ কিবাকিবি দি পেলাই গাৰ্নিছ কৰি দিব পাৰে তেতিয়া আৰু ভাল লগা হ'ব কিন্তু মই একেবাৰে সাধাৰণভাৱে বনাইছোঁ ঘৰতে খাম যিহেতুকে এনেদৰে আপোনালোকেও এবাৰ জুতি ল'ব ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ সকলো ভালে থাকক পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম যিসকলে পেষ্টি এতিয়ালৈ ফ'ল' কৰা নাই ফ'ল' কৰিব ইউটিউবতো মই ডিম্পী ডায়েৰী বুলি আছোঁ আপোনালোকে চাব পাৰে বিশেষকৈ তাত কাটিং চিলাইৰ ভিডিঅ'সমূহ পাব সকলো ভালে থাকক